আপোনালোকক মই কি কৰি ভাল পাওঁ পুনৰ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰোঁ সকলো ভালে আছে আৰু মোৰ ভিডিঅ'বোৰ এতিয়ালৈকে যদি আপোনালোকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব। আৰু আদি গৈছিলোঁ বিয়ালৈ, সেইকাৰণে অহা অকণমান আপোনালোকৰ ওচৰলৈ দেৰি হ'ল আৰু এতিয়া তামোলে আছে বিয়া আৰু ভাত খাই আহিব, ভাত চাত খাই পৰা আহিব, ঘৰৰে বিয়া আছিল। বিয়া মানে কি আচলতে ছোৱালী চাবলৈ কালি বিয়া কালিয়ে হ'ল, আমি কইনা চাবলৈহে গৈছিলোঁ। বৰষুণ দি আছিলোঁ যদিও টুটি টুটি গ'লোঁ, ঘৰৰে হয় সেইবাবে তেনেকৈ গ'লোঁ। আৰু পৰহি দিনাখন চাইছিলে ছোৱালী, কালি বিয়া পাতিলে, সেয়েহে কয়নো কিছুমানে কি জন্ম মৃত্যুৰ বিবাহ কোনেও ধৰিব নোৱাৰে বা কোনেও হেৰি কৰিব নোৱাৰে বুলি, কাৰণ এনেকৈ কেতিয়াবা যাৰ কপালত লিখা আছে এনেকৈ হৈ যায় বিয়া। তো তেহেঁতৰ সেনেকৈ পৰহি দেখি কালি হৈ গ'ল, মোৰ এনেকৈ আমাৰ এখেতৰ লগত তেনেকৈ আগতে কথা পতা বা তেনেকুৱা একো নাছিল, আমাৰো সেই একেই হৈছিল। 10 দিনতে হৈ গ'ল বিয়া, 10-15 দিনমান কথা পাতিলোঁ হৈ গ'ল বিয়া। আৰু আমাৰ ওচৰত এনেকুৱা লিখা আছিলে এওঁৰ লগতেতো সেনেকৈ হৈ গ'লোঁ। আৰু মই ভাবিছোঁ আপোনালোকক আৰু কেনেকৈ গৈছিলোঁ বেছিকৈ নাই নকৰিলোঁ ভিডিঅ', মানুহ অলপ আছিলে সেইকাৰণে ভাত খালোঁ চাহ খালোঁ সেইবিলাক মই ভিডিঅ' নকৰিলোঁ, এনেই গৈছিলোঁ অকণমান দেখাইছোঁ এয়া আছে। তামোল দিয়াজনী হৈছোঁ আৰু তাই মাক হয়ে। ভালকৈ মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ, ভাবিলোঁ ভিডিঅ'টো হৈ আছে বুলি, কিন্তু মানে মোৰ ছোৱালীজনীয়ে বেয়া কৰি দিলে, লৈ আছিলে তাই যে, সেইকাৰণে এনেকুৱা হৈ গ'ল। আৰু আপোনালোকক আগতে কৈ পালোঁ মই ভিডিঅ'টোত কি এনেকৈ ভিডিঅ' দিছোঁ বুলি, সেইকাৰণে দি দিয়া হ'ল। ফেনখনে বেছি উঠি থাকিলে গম পাইছোঁ, তথাপিও দিম বুলি কৈছিলোঁ যেতিয়া, সেইকাৰণে অকল এনেকৈ দি দিছোঁ মুখখনকৈ অকণমান, আৰু ফটোত বেলেগকৈ আপোনালোকক দেখাই দিম বাৰু এনেদৰে ভালকৈ বনোৱা নহ'ল। চবেই ফটো মৰাত একদম মানে ব্যস্ত, বিয়াঘৰত ফটো মাৰিবলৈ আমাৰ নিচিনা হৈছে আৰু বেছিকৈ দেখাব নোৱাৰিলোঁ কাৰণ তাত মানুহ বহুত আছিলে। আৰু আজি দেখা মই মেটেকা, পানীৰ মেটেকা কি কয় এয়া আপোনালোকৰ আগত দেখাম বুলি কোৱা মেটেকা, জনাবচোন আপোনালোকে এনেকুৱা মেটেকা খাই পাইছেনে নাই। আৰু এইবোৰ পাত হয়, পাতৰ লগতে এনেকৈ দীঘল দীঘলকৈ থাকে ঠাৰিটোৰ লগত। আচলতে মই দেখাম বুলি ভাবিছোঁ, তাৰ আগতে দেউতাই কাটি দিলে সেইকাৰণে তেনেকুৱাকৈ দেখাই দিয়া নহ'ল, তথাপিও মই এনেকৈ কাটাৰ পিছতে এনেকৈ দেখাই দিছোঁ। গুচাই লৈ আগতে এনেকৈ গুচাই লৈ এনেকৈ সৰু সৰুকৈ কাটি দিব পাৰি, আপোনালোকে টেঙা দি বনাব পাৰে আৰু ভাজিও বনাব পাৰে নিজৰ এনেকুৱা মেটেকাৰ এটা মানে দেখাম মই আপোনালোকৰ ওচৰত, আপোনালোকে খাই পাইছেনে বাৰু জনাবচোন। আৰু মই পিছে ইয়াত আহি খাই পাইছোঁ আৰু সেইটো কিবা কিনিলে পাব, আপোনালোকে বজাৰত পাব, মেটেকা বুলি ক'লে 30 টকামান ল'ব, হ'লেও মুঠা মুঠা কৰি বিক্ৰী কৰে, তেনেকুৱা পাব, আপোনালোকে আনি কিনি কিনে খাই চাব পাৰে আৰু খাই ভালেই লাগে। আৰু শুনা, আৰু এতিয়া ছোৱালীজনীক অলপ দেৰি খোৱাব লাগিব, এতিয়া বাজিছে 2:30 হ'ল। আৰু আহি মেলি এতিয়া বিয়াৰ ঘৰৰ পৰা এতিয়া অলপ আগত আহিছোঁ, ভাত চাত খাই আহিলোঁ যেতিয়া দেৰি হ'ল, আৰু আহি মেলি এতিয়া এনেকুৱাকৈ কৰি আছোঁ, একদম আমনি লাগিছে বৰষুণৰ বতৰ। কালি পৰহিৰ পৰা নন ষ্টপ বৰষুণ দি আছে, আপোনালোকৰ সেইফালে বাৰু দিছেনে জনাবচোন। আৰু এতিয়া বেছি দেৰি সময় নথকাওঁ যিহেতু তাইক খোৱাব লাগিব মই, আৰু সেইকাৰণে